নামটো চাওকচোন, পাৰিজাত নাৰ্চাৰী খান। আৰু বেছি দূৰ নহয়, ইফালৰ পৰা আহিলে দীৰ্ঘ, ইফালৰ পৰা আহিলে লেঙা হয়, আৰু ইফালৰ পৰা যদি আহোঁ আমি আমাৰ ঘৰৰ ফালৰ পৰা আহে মানে ৰংমহল। আৰু আমি এতিয়া ভিতৰত সোমাই এখন বাঁহৰে মানে গেট আছে, এতিয়া ডাঙৰ কৰি দিলে আমি এতিয়া ফিলৰ ভিতৰত সোমাই যাম মানে এনেকৈ। অ' চৰি, পাহৰি গৈছোঁ, গেটটো মাৰি থৈ আহোঁ। মানে গৰু ছাগলী সোমালে মানে বস্তুবিলাক খাই দিবতো, সেইটো কাৰণে গেটটো মাৰি দিয়াটো ভাল, নহ'লে দিগদাৰ হৈ যাব। এনে গেটটো মাৰি থৈ আহিলোঁ। আৰু আমি ভিতৰত কি কি আছে চাম, আপোনালোককো দেখাম হা, চাই থাকক। এনে ভিতৰত সোমাই গ'লোঁ, চাওঁ আমি ফুল কি কি আছে। এই বহুত নানা ৰকমৰ ফুল আছে ইয়াতে, ইয়াতে চাওঁ কোনটো কি ল'ব বাৰু, চাই থাকক। চ' গাইজ, এখানে নাৰ্চাৰী হয় আৰু আমি নাৰ্চাৰীতে আছোঁ। আৰু মই ইফালে দেখাব নোৱাৰোঁ, মোৰ লগটো আছে, সি তাৰমানে নামটো নকওঁ মই, সি মানে কেমেৰা ফ'কাছত আহিব নিবিচাৰে, সেইটো কাৰণে এইখিনিয়ে দেখালোঁ। আছে ইফালে আৰু দেখাব লগা এইখিনি, আৰু তাক মই নেদেখাওঁ বাৰু, সি কেমেৰা ফ'কাছত আহিব লাজ কৰে। আৰু মই কোনজন মানুহৰ তাৰ লৈছোঁ, মই মালিকজনৰ লগত মই কথা বতৰা দিয়াৰ কাৰণে চেষ্টা কৰিম। আৰু আৰু ময়ো ল'লোঁ এয়া দুটা পুলি লৈছোঁ, ডাঙৰ হ'লে আপোনালোকক দেখাম, দুটা পুলি লৈছোঁ। আপুনি পুলিকেইটা দেখাই দিওঁ ইফালে, ত' ইফালেও আছে আৰু এইফালে এনেকৈ কাম কৰি আছে। আৰু ইফালে ডাঙৰ ডাঙৰ ফুল দেখিলা, কাৰোবাক লাগিলে উঠাই দিব আৰু আহি যাব। ইফালেও এনেকৈ বনাই আছে। চ' মই আহি এজন দাদাক লগ পালোঁ, দাদাজনৰ নাম কওকচোন আপোনাৰ। মোৰ নাম শ্ৰী সন্তৰাম দাস। আৰু এই নাৰ্চাৰীখন কিমান দিন হ'ল? 15 বছৰ ৰানিং হৈ আছে। 15 বছৰ ৰানিং হৈ আছে। আৰু মানে বস্তুবিলাক এনে দাম চাম কি দেখোন, মই বহুত পালোঁ কেনেকুৱা কি দাম? আপোনাৰ যিটো বস্তুৰ প্ৰতি আপোনাৰ বেছি দামো আছে, কম দামো আছে। 30 টকাৰ পৰা আপোনাৰ ধৰক 50 টকা 150 টকা 200 টকা 500 টকা লাগে আছে। ঠিক আছে বাৰু, আহিলো আৰু মই এই দাদাজনৰ কথা পাতি ভাল লাগিল। আৰু মই ঠিক আছে, আহিম বাৰু। মই ফুল ল'লো, এতিয়া ঘৰত যাই ফুল কেইটা লৈ দিম। দে এইখিনিতে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব। দে বাই।